এবার কইনার মামিকে ধুয়াবো মোর সরু বাইদেউ জননে জল লাগাবো জননে কি না হাড়ি মারা খায় ইফালে তুমি ফালে দি ইফালে তুমি আগে দাঁড়া তুমি হেল্ল' নমস্কাৰ, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ খবৰ নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি আহিছোঁ বিয়ালৈ, বাইদেউৰ সৰু বাইদেউৰ ভাগিনজনীৰ বিয়া। এয়া আহি পালোৱে আমি দেখুৱাই আছোঁ আপোনালোকক চাই থাকোঁ। বোলে কইনা সাজে আছে, তোমার নাম তো কি কবলাইছে
দিল্লী পৰা আ গুজৰাট গুজৰাট আমাৰ দিয়া আপোনাৰ নাম কুঢ়িয়া আছে মোহনী আছো বিয়া নাম গাই আছে অলপমান দিবি ৰবা মালা দিলে সেইটো দুখন দেখুৱাই মই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্ৰাইবো কৰি দিব। বাই বাই।